এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পৰিস্মিতা দিহিঙীয়াই। এতিয়া প্ৰধান বাতৰিকেইটা হৈছে, বোকাখাটত আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 85 কোটি টকাৰ কেইবাটাও প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন। প্ৰতিটো শিশু আৰু প্ৰতিগৰাকী মহিলাক প্ৰতিষেধক প্ৰদানৰ লক্ষ্যৰে আজিৰে পৰা ৰাজ্যত 3টা পৰ্যায়ত সৰ্বাত্মক মিছন ইন্দ্ৰধনুষ ৰূপায়ণ। স্বাধীনতা দিৱসৰ কাৰ্যসূচী হিচাপে কাইলৈ ৰাজ্যৰ প্ৰতিটো গাঁও পঞ্চায়তত শিলাফলক স্থাপন। আৰু গায়ানাৰ প্ৰভিডেন্সি ষ্টেডিয়ামত কালি অনুষ্ঠিত ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ চলিত 5খনীয়া টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ দ্বিতীয়খন খেলত 2 উইকেটত ৱেষ্ট ইণ্ডিজৰ জয়লাভ। ৰাজ্য চৰকাৰে গোলাঘাট জিলাত নৱবিকাশৰ সূচনাৰ লক্ষ্যৰে বিকাশ উৎসৱৰ আয়োজন কৰিছে। এই উপলক্ষে আজি জিলাখনৰ বোকাখাট মহকুমাত মুঠ 85 কোটি টকা ব্যয় সাপেক্ষ বিভিন্ন প্ৰকল্পৰ উদ্বোধন তথা আধাৰশিলা স্থাপন কৰা হ'ব। ৰাষ্ট্ৰীয় হস্ততাঁত দিৱসৰ লগত সংগতি ৰাখি ৰাজ্যৰ হস্ততাঁত বস্ত্ৰ শিল্প আৰু ৰেচম বিভাগৰ উদ্যোগত আজি গোলাঘাট জিলাৰ কাজিৰঙাত সংহত হস্ততাঁত উদ্যানৰ আধাৰশিলা স্থাপন কৰা হ'ব। প্ৰায় 56 কোটি টকা ব্যয় সাপেক্ষ এই উদ্যানত খুচুৰা বিপণী আৰু সুদৃশ্য প্ৰদৰ্শনী ক্ষেত্ৰ, হস্ততাঁত অভিজ্ঞতা কেন্দ্ৰ, আধুনিক সুবিধাযুক্ত 2টা বয়ন কেন্দ্ৰ, হস্ততাঁত সংগ্ৰহালয় আদিকে ধৰি বহু সুবিধা থাকিব। তদুপৰি বিকাশ উৎসৱৰ অংশ হিচাপে লোক নিৰ্মাণ বিভাগৰ উদ্যোগত বোকাখাটত সংহত ক্ৰীড়া প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ উদ্বোধন কৰাৰ লগতে এটা পৰিদৰ্শন বঙলাৰ শিলান্যাস কৰা হ'ব। আনহাতে পশুপালন আৰু পশু চিকিৎসা বিভাগৰ উদ্যোগত প্ৰায় 9 কোটি টকা ব্যয় সাপেক্ষ এখন পোহনীয়া পশুৰ অত্যাধুনিক চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰা হ'ব। এই পশু চিকিৎসালয়খনত ICU, অপাৰেশ্যন থিয়েটাৰ, চিটি স্কেন, পশু পক্ষীৰ চকুৰ পৰীক্ষা ব্যৱস্থা, ৰক্ত পৰীক্ষা আদিকে ধৰি 24 ঘণ্টীয়া সেৱা উপলব্ধ হ'ব। অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিব। ৰাজ্যৰ হস্ততাঁত বস্ত্ৰশিল্প আৰু ৰেচম মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম, কৃষিমন্ত্ৰী অতুল বৰা, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, বিত্তমন্ত্ৰী অজন্তা নেওগ, কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ লগতে বিধায়ক মৃণাল শইকীয়া আৰু বিশ্বজিৎ ফুকন সন্মানীয় অতিথি হিচাপে উপস্থিত থাকিব। ৰাজ্যৰ প্ৰতিটো শিশু আৰু প্ৰতিগৰাকী মহিলাক প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰে সামৰি লোৱাৰ উদ্দেশ্যে ৰাজ্য চৰকাৰে আৰম্ভ কৰা সৰ্বাত্মক মিছন ইন্দ্ৰধনুষ 5.0 অভিযান ৰাজ্যত আজিৰে পৰা ৰূপায়ণ কৰা হ'ব। গোলাঘাট জিলাৰ বোকাখাটৰ বৰজুৰিত আজি আয়োজিত এটা বিশেষ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই কাৰ্যসূচীৰ শুভাৰম্ভ কৰিব। অক্টোবৰলৈকে চলিবলগীয়া এই অভিযানত প্ৰতিমাহে 6দিনকৈ 3টা পৰ্যায়ত চিটা দিয়া হ'ব। 7-12 আগষ্ট, 11-16 ছেপ্টেম্বৰ আৰু 9-14 অক্টোবৰলৈ 3টা পৰ্যায়ত এই কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। ইয়াৰ জৰিয়তে ইতিপূৰ্বে প্ৰতিষেধক গ্ৰহণ নকৰা বা আংশিকভাৱে গ্ৰহণ কৰা 5 বছৰ বয়স পৰ্যন্ত সকলো শিশুকে প্ৰতিষেধক প্ৰদানৰ ওপৰত গুৰুত্ব আৰোপ কৰা হ'ব। ৰাজ্যখনৰ প্ৰতিখন জিলাতে সৰুৱাই আৰু ৰুবেলা প্ৰতিষেধকৰ 2টা পালি প্ৰদান কৰি 95% শিশুক সামৰি লোৱাৰ লক্ষ্য স্থিৰ কৰা হৈছে। ইয়াৰ জৰিয়তে 2টা অত্যন্ত সংক্ৰামক অথচ প্ৰতিৰোধযোগ্য ৰোগ সম্পূৰ্ণ নিৰ্মূল কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিয়া হৈছে। কোভিড-19 প্ৰতিষেধক প্ৰদানৰ সময়ত ব্যৱহাৰ কৰা কোৱিন প্লেটফৰ্মৰ সফলতা আৰু অভিজ্ঞতাৰ সৈতে সংগতি ৰাখি প্ৰতিষেধক প্ৰদানৰ নথিভুক্তকৰণ আৰু প্ৰতিবেদন ডিজিটীয়কৰণৰ বাবে সমগ্ৰ ৰাজ্য আৰু দেশজুৰি মিছন ইন্দ্ৰধনুষৰ বাবেও ইউ উইন প্লেটফৰ্ম ব্যৱহাৰ কৰা হৈছে। জিলা আয়ুক্তসকলৰ নেতৃত্বত আৰু তদাৰকত আটাইকেইখন জিলাতে এই অভিযান ৰূপায়ণৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। অভিযানৰ অধীনত ইতিপূৰ্বে বাদ পৰি ৰোৱা 1 লাখ শিশু আৰু মহিলাক চিটা দিয়া হ'ব। তদুপৰি চাহ বাগিচা, চৰ অঞ্চল, বনাঞ্চল, পাহাৰীয়া অঞ্চল আদিত এই অভিযান ৰূপায়ণত বিশেষ গুৰুত্ব আৰোপ কৰা হ'ব। ৰাজ্য চৰকাৰে এই সাৰ্বজনীন কাৰ্যসূচীৰ অধীনত 12টা গুৰুতৰ অথচ প্ৰতিৰোধযোগ্য ৰোগৰ প্ৰতিষেধক প্ৰদান কৰিব। স্বাধীনতাৰ অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি ৰাজ্যত এইবাৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচী কিছু ব্যতিক্ৰমী ৰূপত উদযাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে। এই অনুসৰি কাইলৈ ৰাজ্যৰ প্ৰতিটো গাঁও পঞ্চায়তত 1খনকৈ শিলাফলক স্থাপন কৰা হ'ব। এই শিলাফলকত গাঁওখনৰ স্বাধীনতা সংগ্ৰামী তথা দেশৰ বাবে শ্বহীদ হোৱা সেনা জোৱানসকলৰ নাম সন্নিৱিষ্ট কৰা হ'ব। মুখ্যমন্ত্ৰী প্ৰকাশ কৰা মতে গ্ৰেনাইট পাথৰৰ শিলাফলকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উদ্ধৃতি সন্নিৱিষ্ট কৰা হ'ব। এই শিলাফলকসমূহ সেই অঞ্চলৰ প্ৰচলিত ভাষাত লিখা হ'ব। অহা 9 আগষ্টৰ পৰা 15 আগষ্টলৈ গাঁৱৰ সকলো লোকে শিলাফলক স্থাপন কৰা স্থানত একত্ৰিত হৈ পঞ্চপ্ৰাণৰ সংকল্প ল'ব। জনসাধাৰণে সংকল্প লোৱাৰ ফটো কেন্দ্ৰীয় চৰকাৰে দিয়া নিৰ্দিষ্ট পৰ্টেলত ছেলফিসহ আপলোড কৰিব লাগিব। আনহাতে 9-14 আগষ্টলৈ পৌৰ নিকায় আৰু পঞ্চায়তসমূহত
বসুধা বন্দনৰ অধীনত 75 জোপাকৈ গছপুলি ৰোপণ কৰা হ'ব বুলিও মুখ্যমন্ত্ৰী ডঃ শৰ্মাই প্ৰকাশ কৰিছে। তেওঁ হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰে স্বাধীনতা দিৱসত সকলো বাসগৃহতে পতাকা উৰুওৱাৰ বাবে ৰাজ্যবাসীক আহ্বান জনাইছে। আনহাতে 14 আগষ্টত দেশ বিভাজনৰ 200 স্মৃতি সোঁৱৰি বিভাজন বিভীষিকা দিৱস পালন কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কয়। 13 আগষ্টত অসম আৰক্ষীয়ে গুৱাহাটীৰ দীঘলীপুখুৰী চাৰিওফালে মাৰ্চ পাষ্ট কৰিব বুলি তেওঁ জানিবলৈ দিয়ে। 23 আগষ্টত অসমৰ প্ৰতিখন গাঁৱৰ পৰা মাটি সংগ্ৰহ কৰি পঞ্চায়তলৈ লৈ যোৱাৰ পাছত 24 আগষ্টৰ পুৱা পঞ্চায়তৰ পৰা উন্নয়ন খণ্ডলৈ মাটি যাত্ৰা কৰা হ'ব। তেনেদৰে পৌৰ নিকায়সমূহতো মাটি সংগ্ৰহ কৰা হ'ব। 126টা বিধানসভা সমষ্টিৰ পৰা অনা কলহৰ ভূমি 26 আগষ্টত গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰত ওজন কৰা হ'ব। এই মাটি গহপুৰত হ'বলগীয়া কনকলতা কেন্দ্ৰীয় বিশ্ববিদ্যালয় নিৰ্মাণৰ কামত ব্যৱহাৰ কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰে। আনহাতে প্ৰতিটো সমষ্টিৰ এটাকৈ মাটিৰ কলহ নতুন দিল্লীলৈ লৈ যোৱা হ'ব। অমৃত বাটিকা নিৰ্মাণত এই মাটি ব্যৱহাৰ কৰা হ'ব। 15 আগষ্টত মুক্তিযুঁজাৰু আৰু অৱসৰপ্ৰাপ্ত সেনা জোৱানক চৰকাৰী বিষয়াই সম্বৰ্ধনা জনাব বুলিও মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। শ্ৰোতাসকলে পুৱাৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। বহুবিবাহ নিষিদ্ধ কৰাৰ বাবে ৰাজ্য চৰকাৰে চলিত বিত্তীয় বৰ্ষৰ ভিতৰতে বিধানসভাত বিধেয়ক উত্থাপন কৰিব। অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰুমি কুমাৰী ফুকনৰ নেতৃত্বত গঠিত বিশেষজ্ঞ কমিটীয়ে বহুবিবাহ ৰোধৰ বাবে আইন প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত কালি প্ৰতিবেদন দাখিল কৰে। উল্লেখযোগ্য যে বহুবিবাহ ৰোধৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে নিজাকৈ আইন প্ৰণয়ন কৰিব পাৰে নে নোৱাৰে সেই সন্দৰ্ভত পৰামৰ্শ দিয়াৰ বাবে ৰাজ্যৰ ন্যায়াধীশ মহাধিবক্তা অতিৰিক্ত মহাধিবক্তা আৰু জ্যেষ্ঠ অধিবক্তাৰ অন্তৰ্ভুক্তিৰে এখন কমিটি গঠন কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই প্ৰতিবেদন সন্দৰ্ভত কয় যে এই গুৰুত্বপূৰ্ণ বিধেয়কখনৰ সন্দৰ্ভত আলোচনাৰ বাবে দীঘলীয়া সময়ৰ প্ৰয়োজন হ'ব আৰু পৰৱৰ্তী বিধানসভা অধিৱেশনত বিধেয়কখন উত্থাপন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীৰ প্ৰগতি ময়দানৰ ভাৰত মণ্ডপমত আয়োজিত 9ম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। ইয়াৰ সৈতে সংগতি ৰাখি শ্ৰীমোদীয়ে ভাৰতীয় বস্ত্ৰ এবং শিল্পকোচ নামৰ এটা ই পৰ্টেলো মুকলি কৰিব। ৰাষ্ট্ৰীয় ফেশ্বন প্ৰযুক্তি প্ৰতিষ্ঠান NIFTয়ে এই পৰ্টেলটো বিকশাই তুলিছে। এটা টুইটযোগে শ্ৰীমোদীয়ে দেশৰ থলুৱা বস্ত্ৰশিল্প আৰু হস্তশিল্পৰ জৰিয়তে ভকেল ফৰ লোকেল উদ্যমৰ বাবে সমৰ্পণৰ বিষয়ে উল্লেখ কৰি এই দিৱসৰ তাৎপৰ্য সন্দৰ্ভত আলোকপাত কৰে। এই কাৰ্যসূচীত বস্ত্ৰ তথা ক্ষুদ্ৰ, লঘু আৰু মজলীয়া উদ্যোগখণ্ডৰ 3000ৰো অধিক হস্ততাঁত আৰু খাদী শিপিনী তথা কাৰুশিল্পীয়ে অংশগ্ৰহণ কৰিব। এই অনুষ্ঠানে সমগ্ৰ দেশৰে হস্ততাঁতৰ গোটসমূহৰ লগতে ৰাষ্ট্ৰীয় ফেশ্বন প্ৰযুক্তি প্ৰতিষ্ঠানসমূহ, শিপিনী সেৱা কেন্দ্ৰ, ভাৰতীয় হস্ততাঁত প্ৰযুক্তি প্ৰতিষ্ঠানসমূহ, ৰাষ্ট্ৰীয় হস্ততাঁত বিকাশ সমবায়, হস্ততাঁত ৰপ্তানি উন্নয়ন পৰিষদ আৰু বিভিন্ন ৰাজ্যৰ হস্ততাঁত বিভাগসমূহক একত্ৰিত কৰিব। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে চন্দ্ৰযান 3ৰে আৱদ্ধ কৰা চন্দ্ৰৰ প্ৰথমখন ছবি কালি প্ৰকাশ কৰিছে। চন্দ্ৰৰ কক্ষপথত সফলতাৰে প্ৰৱেশ কৰাৰ পাছতে চন্দ্ৰযান 3ৰে ছবি আৱদ্ধ কৰিবলৈ সক্ষম হয়। ইছৰোৱে জনোৱা মতে উৎক্ষেপণৰ পিছৰে পৰা চন্দ্ৰৰ প্ৰায় 2/3 দূৰত্ব অতিক্ৰম কৰা মহাকাশযানখনে কালি চন্দ্ৰৰ কক্ষপথত সফলতাৰে প্ৰৱেশ কৰে। উল্লেখযোগ্য যে 14 জুলাইত অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা যানখনে সফলতাৰে উৰা মাৰিছিল। ৰাজ্যৰ কেইবাখনো জিলাত ধাৰাষাৰ বৰষুণৰ সম্ভাৱনাৰে বতৰ বিজ্ঞান বিভাগে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। অহা 24 ঘণ্টাত বাক্সা, বৰপেটা, গোলাঘাট, বিশ্বনাথ, ডিমাহাচাও, কৰিমগঞ্জ আৰু কাছাৰ জিলাত আৰু অহা 48 ঘণ্টাত গোৱালপাৰা, কোকৰাঝাৰ, বঙাইগাঁও, ডিমাহাচাওৰ লগতে কাছাৰ জিলাত ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞান বিভাগে প্ৰকাশ কৰিছে। আনহাতে অহা 10 আগষ্টলৈ ৰাজ্যৰ প্ৰায়বোৰ অঞ্চলতে পাতলীয়াৰ পৰা মজলীয়া বৰষুণৰ লগতে কোনো কোনো অঞ্চলত বিজুলী ধেৰেকণীৰে বৰষুণৰ সম্ভাৱনাৰ কথা বতৰ বিজ্ঞান বিভাগে প্ৰকাশ কৰিছে। বংগোপসাগৰৰ শক্তিশালী দক্ষিণ অভিমুখী আৰু দক্ষিণ পশ্চিম অভিমুখী বতাহৰ ফলত অহা 3-4 দিনলৈ উত্তৰ পূৰ্বাঞ্চললৈ জলীয় বাষ্পৰ প্ৰৱেশ অব্যাহত থাকিব। এই সময়ছোৱাত ৰাজ্যৰ বহু অঞ্চলত বতৰ বিজ্ঞান বিভাগে বৰষুণৰ আগলি বতৰা দিছে। আনহাতে ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈৰ জলস্তৰ অধিক বৃদ্ধি পোৱাৰো সম্ভাৱনা আছে। কেন্দ্ৰীয় জল আয়োগৰ তথ্য মতে ধুবুৰী, ডিব্ৰুগড়, যোৰহাট আৰু তেজপুৰত ব্ৰহ্মপুত্ৰ, লখিমপুৰৰ বদতিঘাট, সোণখিৰি, বৰপেটাৰ বেকী ৰোড ব্ৰিজত বেকী, ধুবুৰী গোলোকগঞ্জত সোণকোষ, শোণিতপুৰৰ এন টি ৰোড ক্ৰছিঙত জীয়াভৰলী আৰু শিৱসাগৰত দিখৌ নৈ সতৰ্ক সীমাৰ ওপৰেৰে বৈ আছে। অহা 24 ঘণ্টাত ডিব্ৰুগড়, যোৰহাট আৰু তেজপুৰত ব্ৰহ্মপুত্ৰ, লখিমপুৰত সোণখিৰি, বৰপেটাত বেকী নৈৰ জলস্তৰ অধিক বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। খেলৰ বাতৰি
ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ চলিত পাঁচখনীয়া টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ কালি গায়ানাৰ প্ৰভিডেন্স ষ্টেডিয়ামত অনুষ্ঠিত দ্বিতীয়খন খেলত ৱেষ্ট ইণ্ডিজে ভাৰতক দুই উইকেটত পৰাজিত কৰি শৃংখলাত 2-0 অগ্ৰগতি লাভ কৰিছে। ভাৰতে নিৰ্ধাৰিত কৰি দিয়া 153 ৰাণৰ বিজয় লক্ষ্যৰে খেলিবলৈ লোৱা ৱেষ্ট ইণ্ডিজে 7 বল বাকী থকা অৱস্থাত বিজয় লক্ষ্য অতিক্ৰম কৰে। দলটোৰ হৈ নিকোলাছ পুৰণে 40 বলত 67 ৰাণৰ বৰঙণি আগবঢ়ায়। তেওঁক প্লেয়াৰ অব দ্য মেচ ঘোষণা কৰা হয়। আলহী দলটোৰ হৈ হাৰ্দিক পাণ্ডিয়াই 3 উইকেট দখল কৰাৰ বিপৰীতে য়জুৱেন্দ্ৰ চেহলে 2 আৰু অৰ্ষদীপ সিং আৰু মুকেশ কুমাৰে 1 উইকেট দখল কৰে। ইয়াৰ পূৰ্বে ৰোহমান পাৱেলে নেতৃত্বাধীন ৱেষ্ট ইণ্ডিজে ভাৰতক নিৰ্ধাৰিত 20 অভাৰত 7 উইকেটৰ বিনিময়ত 152 ৰাণত সীমিত কৰে। ৱেষ্ট ইণ্ডিজৰ হৈ ৰোমাৰিঅ' শ্বেফাৰ্ড, আলজাৰী জোচেফ আৰু অকেল হাছেনে 2 উইকেট দখল কৰে। খেলখনত ভাৰতৰ অধিনায়ক হাৰ্দিক পাণ্ডিয়াই টছত জিকি প্ৰথমে বেটিং কৰাৰ সিদ্ধান্ত লয়। শৃংখলাৰ প্ৰথমখন খেলত ভাৰত 4 ৰাণত পৰাজিত হয়। কাইলৈ শৃংখলাৰ তৃতীয়খন খেল খেলোৱা হ'ব। ভাৰতীয় সময় অনুসৰি খেলখন নিশা 8 আৰম্ভ হ'ব। ভাৰতীয় সামৰিক বাহিনীয়ে আয়োজন কৰা 132 সংখ্যক দৌৰান কাপ ফুটবল প্ৰতিযোগিতাৰ আজি 2 খেল অনুষ্ঠিত হ'ব। কোকৰাঝাৰ ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণৰ ষ্টেডিয়ামত আজি দিনৰ 3 পৰা আৰম্ভ হ'বলগীয়া গ্ৰুপ এফৰ এখন খেলত ওড়িশা এফ চিয়ে ভাৰতীয় সেনাবাহিনীৰ ফুটবল দলৰ বিৰুদ্ধে খেলিব। আনহাতে কলকাতাৰ কিশোৰ ভাৰতী ক্ৰীড়াংগণত আজি নিশা 6 পৰা হ'বলগীয়া গ্ৰুপ এৰ এখন খেলত মোহনবাগান দল পাঞ্জাব এফ চিৰ মুখামুখি হ'ব। ইফালে কালি গুৱাহাটীৰ সৰুসজাই ক্ৰীড়া প্ৰকল্পৰ ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত দিল্লী এফ চি আৰু হায়দৰাবাদ এফ চিৰ মাজত অনুষ্ঠিত খেলখন 1-1 গ'লত ড্ৰ হোৱাৰ ফলত উভয় দলে 1 লাভ কৰে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে প্ৰজন্মা চহৰীয়াই। ৰাজ্যৰ পৰিবহণ বিভাগে 200 ইলেক্ট্ৰিক বাছ ক্ৰয় কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। লগতে 210 বাছৰ নিলামৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিছে। এয়া অসমীয়া প্ৰতিদিন কাকতৰ মুখ্য বাতৰি। প্ৰাথমিক বিদ্যালয়ত শিক্ষাৰ্থীৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে কেবিনেটে অনুমোদন জনাইছে। ইয়াৰ ফলত 150ৰ অধিক শিক্ষাৰ্থী থকা প্ৰায় 2600 বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ থাকিব। দৈনিক জনমভূমি কাকতত এই বাতৰি মুখ্য বাতৰি হিচাপে প্ৰকাশ হৈছে। মণিপুৰৰ শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰই নৌহ নিৰাপত্তাৰক্ষীৰে 10 কেন্দ্ৰীয় কোম্পানী ৰাজ্যখনত মোতায়ন কৰিছে। ডি চেণ্টিনেল কাকতে এই বাতৰি প্ৰকাশ কৰিছে। পাকিস্তানত হোৱা এটা ৰেল দুৰ্ঘটনাত কমেও 300 লোক নিহত হোৱাৰ লগতে প্ৰায় 100 লোক আহত হোৱাৰ বাতৰিক ডি আসাম ট্ৰিবিউন কাকতে বিশেষ গুৰুত্ব দিছে। ৰাজ্যৰ বহু স্থানত খহনীয়াই বিভীষিকাৰ সৃষ্টি কৰিছে। জলসম্পদ বিভাগৰ তথ্যমতে 500ৰো অধিক স্থানত খহনীয়াই কালৰূপ ধাৰণ কৰিছে। দৈনিক অসম কাকতত আলোকচিত্ৰসহ এই বাতৰি প্ৰকাশ হৈছে। অসমীয়া খবৰ কাকতত গহপুৰত শ্বহীদ কনকলতা বৰুৱাৰ নামত এখন বিশ্ববিদ্যালয় স্থাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্য প্ৰকাশ হৈছে। মণিপুৰত পুনৰ গোষ্ঠীগত সংঘৰ্ষত 6 লোক নিহত হৈছে। আনহাতে যুৱতী নিগ্ৰহৰ ঘটনাত সাক্ষী 5 আৰক্ষীক নিলম্বন কৰা হৈছে। আমাৰ অসম কাকতে এই বাতৰি প্ৰকাশ কৰিছে। জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ডঃ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ জন্ম শতবৰ্ষ বছৰজোৰা কাৰ্যসূচীৰে উদযাপন কৰাৰ লগত সংগতি ৰাখি গুৱাহাটী প্ৰেছ ক্লাবত ডঃ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য সোঁৱৰণী ন্যাসে এখন সংবাদমেল সম্বোধন কৰাৰ বাতৰিক নিয়মীয়া বাৰ্তা কাকতত গুৰুত্ব পাইছে। মহানগৰীত 12 ভিতৰত এটা হত্যাকাণ্ড, এটা হত্যাৰ সন্দেহৰ ঘটনা আৰু এটা মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনা দৈনিক অগ্ৰদূত কাকতত প্ৰকাশ হৈছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এক চমু অৱলোকন। বোকাখাটত আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 85 কোটি টকাৰ কেইবাটাও প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন। প্ৰতিটো শিশু আৰু প্ৰতিগৰাকী মহিলাক প্ৰতিষেধক প্ৰদানৰ লক্ষ্যৰে আজিৰ পৰা ৰাজ্যত 3 পৰ্যায়ত সৰ্বাত্মক মিছন ইন্দ্ৰধনুষ ৰূপায়ণ। স্বাধীনতা দিৱসৰ কাৰ্যসূচী হিচাপে কাইলৈ ৰাজ্যৰ প্ৰতিটো গাঁও পঞ্চায়তত শিলাফলক স্থাপন আৰু গায়ানাৰ প্ৰভিডেন্স ষ্টেডিয়ামত কালি অনুষ্ঠিত ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ চলিত 5 টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ দ্বিতীয়খন খেলত 2 ৱেষ্ট ইণ্ডিজৰ জয়লাভ। আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।